গুৱাহাটীত চিএফ মটৰ প্ৰথমটো স্পৰ্টছ বাইক শ্ব'ৰুম মুকলি। গুৱাহাটীৰ চানমাৰীত শ্ব'ৰুমটো মুকলি কৰে অভিনেতা ৰবি শৰ্মাই। 300 NK 650 NK 650 MT 650 GT মডেলৰ বাইক উপলব্ধ হ'ব উক্ত শ্ব'ৰুমটোত। আহক ভিডিঅ'টো সম্পূৰ্ণকৈ চাই গৈ থাকক, পুৰা গোটেই দেখুৱাম, এ টু জেড দেখুৱাম, বাইকখন কেনেকুৱানো, কেনেকুৱা কি কোৱালিটি, কেনেকুৱা কি স্পীড, সকলো লিমিট সকলো দেখাম আপোনাক। ভিডিঅ'টো শিকিবলৈ চাই গৈ থাকক গাইজ, লেটছ চাই গৈ থাকক। নিজেই খুব উদ্বোধন কৰিছে, আপুনি নিজেই মুকলি কৰিছে, কি ক'ব? ভাল লাগিছে আহিবলৈ পাই, আৰু মটৰচাইকেলৰ নিচিনা এটা প্ৰডাক্টৰ লগত নিজকে জড়িত কৰিব পাৰিলে সদায় ভাল লাগে। ইউ ফিল ইয়াং, আৰু এইটো আজিকালি দিছ ইজ দ্য ভেহিকেল অফ দ্য ইয়ৰ, তেওঁলোকে ভাল পায় ৰাইডিং কৰি। আজিকালি ৰাইডিঙৰ সাংঘাটিক নতুনকৈ শ্বক হৈছে। চ' আই এম থেংকফুল যে চিএফ মটো ফাৰ্ষ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম নৰ্থ ইণ্ডিয়াৰ এখন প্ৰথম আমাৰ আউটলেট। ইয়াৰ চাউথত খুব আছে, চাউথত পাঁচখন আছে অলৰেডি। চ' ইজ দ্য ফাৰ্ষ্ট ওৱান, আৰু বাইক এখন ধুনীয়া, মই নিজে চালোঁ, পাৱাৰফুল বাইকছ, আই উইচ দেম কালাৰ অপশ্যনছ বহুত আছে, আৰু ডিছপ্লেবিলাকো বৰ ধুনীয়া ধুনীয়া মই চালোঁ। বাকী চলা চলা চলোৱাৰ সুযোগটো পোৱা নাই এতিয়ালৈকে। চ' আই উইচ দেম এ গ্ৰেণ্ড ছাকচেছ, আৰু আই উইচ যে ইউথ যিখিনি তেওঁলোকে আহি চাওক বাইক এখন, তেওঁলোকৰ পচন্দ হ'ব। While riding, ride safely, wear a helmet. Thank you. The CF Foundation Austrian design brand originated from China. हमारे पास चार मॉडल है अभी। बेसिक मॉडल है 300 cc का, इट्स अ नेकेड बाइक। एंड 650 cc में तीन मॉडल है, नेकेड वेरियंट एक है, मल्टी फंक्शनल टूर, इट्स कॉल्ड एज एन सेमी एडवेंचर, एंड द वन विच वी आर स्टार्टिंग इज ए ग्रैंड टूर। तो सब गाड़ी में दो दो कलर ऑप्शन है, सब गाड़ी में, सब गाड़ी में TFT डिस्प्ले है, मल्टी कलर डिस्प्ले, सब गाड़ी में राइट मोड्स है। सो हमारे पास इजी EMI ऑप्शन भी है। EMI ऑप्शन
servicing center hota hai, kharab hota hai, to yes, we have a 3 year store service center here and hamara wo jo RS hai 200 km radius mein RS hai bhi hamara jo bhi breakdown hai 200 km se hum pick up and drop services kar sakte hain. So mileage, the basic bike will get around 35 to 40 km per liter based on the rider weight and all. So basic price cost is 2.8 lakh approximately on road here.